ভিন্নৰঙী পদুমবিলাকে অতি সৌন্দৰ্য কৰি তুলিছে এই কাননৰ। সঁচা সঁচা ৰাজকন্যা, শাৰী শাৰী মনোহৰ পুষ্পবিলাকৰ সুগন্ধিতী মলয়া কেনেদৰে কেনেদৰে গুণগুণ গানে ভ্ৰমণবিলাকে নাচিব ধৰিছে। আহা আহা সখী, আমি সংগী হওঁ ভ্ৰমণ গানৰ গীতেৰে সঁচাই তোলো প্ৰকৃতিৰ সৌন্দৰ্য খোপা। তুমি মোৰ বস্ত্ৰ পৰিধান কৰিলা, তোমাৰ ইমান লৰালৰি কৰোঁতে সকলো উলট-পালট হৈ গ'ল। মই জানি বুজি কৰা নাই, তুমি বেয়া নাপাবা। তুমি পাহৰি গৈছা মই কোন সখী? তুমি মোৰ দাসী, মোৰ পিতৃ
উচ্চ বৰ্ণৰ এই ব্যৱহাৰ মোৰ পিতৃক তিৰস্কাৰ কৰ মই জানো ভালদৰে তহঁতি কেনেদৰে জীৱন ধাৰণ কৰ ফাঁকি ফুকা কৰি আনক ঠগি খাওঁতেই তহঁতৰ জীৱন গ'ল যিদিনা স্বাৰ্থবিধি একো নাথাকে সেইদিনা লঘোণে থকাৰ ভয়ত পিতৃৰ ওচৰত দুহাত নাপাতিলেই নহয় আমাৰ দ্ৰব্য নহ'লে লঘোণে মৰিবি এতিয়া মোক বৰ বাক্য শুনাও পামৰি এই যে বস্ত্ৰ পৰিধান কৰিছ ক'ত পাইছ নীলাজিনী পাহৰিলি পিতৃ আমাৰ গৃহৰ পৰা শিক্ষা কৰি অনা বস্ত্ৰ তাতে তোৰ ইমান অহংকাৰ খোল বস্ত্ৰ খোল বস্ত্ৰ খোল সংগ আমাৰ নাই প্ৰয়োজন বলা সখীগণ পিতা